আজি আমি আসাম ডাইরেক্ট ৰিক্ৰুইটমেণ্টৰ গ্ৰেড থ্ৰীৰ যিটো চেলাৰী ডিটেইলছ এইটো ডিছকাছ কৰিম। গ্ৰেড থ্ৰীৰ যিটো পে স্কেল আছিলে এইটো 14,000ৰ পৰা 60,500, 60,500ৰ ভিতৰত আছিলে। আৰু তাৰ যিটো গ্ৰেড পে আছিলে 5,200ৰ পৰা 8,700, যিটো মানে হাই ছেকেণ্ডেৰী ইকুইভেলেণ্ট পোষ্টবোৰ আছিলে তাৰ কাৰণে আছিলে 5,200 বা তাৰ ইকুইভেলেণ্ট আছিলে এমাউণ্টবোৰ, মানে বেলেগ বেলেগ পোষ্টৰ কাৰণে বেলেগ বেলেগ আছিলে। আৰু যিবোৰ গ্ৰেজুৱেট লেভেলৰ আছিলে তাৰ কাৰণে 8,700 বা তাৰ ইকুইভেলেণ্ট আছিলে, মানে বেলেগ বেলেগ পোষ্টৰ কাৰণে গ্ৰেজুৱেট লেভেলৰ। তেওঁক আমি ডিছকাছ কৰোঁ। প্ৰথমতে কেটেগৰী ওৱান, কেটেগৰী ওৱানটো আছিলে গ্ৰেজুৱেট উইথ কম্পিউটাৰ এণ্ড গ্ৰেজুৱেট উইদাউট কম্পিউটাৰ। তাৰ যিটো চেলাৰী স্কেল আছিলে, চেলাৰী স্কেলটো আছিলে 14,000ৰ পৰা 60,500, আৰু গেট পে আছিলে 8,700, যিটো বেচিক পে আছিলে। বেচিক পে'টো যিটো মানে যিটো চেলাৰী স্কেলৰ মিনিমামটো, তাৰ লগত গ্ৰেড পে'টো এড কৰিলে যিটো পাম সেইটোৱে বেচিক পে' হ'ব, মানে 14,000ৰ পৰা 8,700 এড কৰিলে 22,700, সেইটো হৈছে বেচিক পে'। ডি এ 42%, 22,700ৰ লগত 42% কৰিলে 9,534 হয়। এইটো 9,595,34 হ'ব লাগিছিলে, 9,534 হ'ব লাগিছিলে। এইচ আৰ এটো 7%ৰ পৰা 10% ভেৰি কৰে, মানে গাঁও অঞ্চলত হ'লে 7/8% আৰু টাউন অঞ্চলত হ'লে 10%। আমি মিনিমামটো কনচিডাৰ কৰিছোঁ বিশেষকৈ বাৰু এডিআইৰ চাকৰিকেইটাৰ পষ্টিং টাউন অঞ্চলতে হ'ব চাগে, কিন্তু হ'লেও আমি মিনিমামটো কনচিডাৰ কৰিছোঁ। মিনিমামটো কনচিডাৰ কৰিলে 7% কনচিডাৰ কৰিলে আমি পাওঁ 1589, আৰু যিটো এটা মেডিকেল এলাউন্স থাকে সেইটো হয় 600। চ' আমি গোটেইকেইটা এড কৰিলে পাওঁ 34,423, আৰু এইটো হৈছে গ্ৰছ চেলাৰী। ইয়াৰ এপা এটা এমাউণ্ট নেশ্যনেল পেঞ্চন স্কিমৰ আণ্ডাৰত কাটিব। ছিমিলাৰলি আমি হাই ছেকেণ্ডেৰী পোষ্টৰ কাৰণে যদি যাওঁ তাতো একে হয়, চেলাৰী স্কেল 14,000ৰ পৰা 60,500, গ্ৰেড পে'টো তাত 5,200 টকা। চ' ইয়াত বেচিক পে'টো হ'ব আকৌ আগৰ নিচিনাই, চেলাৰী স্কেলৰ যিটো চেলাৰী মানে পে'মেণ্টডাল থাকে তাৰ মিনিমামটো 14,000 প্লাছ গ্ৰেড পে', চ' প্লাছ 5,200 কৰিলে আমি পাওঁ 19,200 টকা। ডি এ 42%, 19,200ৰ 42% কৰিলে আমি কিমান পাওঁ 8,064। এই চাৰে আমি এইটো কাৰণেও মিনিমাম লৈছোঁ, চ' 7% কনচিডাৰ কৰিলে, 7% যদি আমি কনচিডাৰ কৰোঁ তে পাওঁ 1,344 ৰুপিজ, আৰু মেডিকেল এলাউন্সটো 600। চ' গোটেইকেইটা এড কৰিলে আমি পাওঁ 29,208 টকা, আৰু এইটো গ্ৰছ চেলাৰী হয়। এইটো হাই ছেকেণ্ডেৰী ইকুইভেলেণ্ট পোষ্টবোৰৰ কাৰণে, কেটেগৰীটোতো আছিলে হাই ছেকেণ্ডেৰী পাছ পোষ্টবোৰৰ কাৰণে। চ' আমি গ্ৰছ চেলাৰী উলিয়াইছোঁ। এতিয়া আমি নেট চেলাৰী উলিয়াম, নেট চেলাৰীৰ কাৰণে কি কৰিব লাগিব, নেট চেলাৰী উলিয়াম আমি প্ৰথমতে আমি কেটেগৰী ওৱান মানে গ্ৰেজুৱেট উইথ কম্পিউটাৰ এণ্ড গ্ৰেজুৱেট উইদাউট কম্পিউটাৰৰ কাৰণে উলিয়াম। তাৰ কাৰণে আমি কি কৰিব লাগিব, ফাৰ্ষ্টে বেচিক পে'ৰ লগত ডি এটো এড কৰিম, কিমান পাম, বেচিক পে' আছিলে 22,700 টকা, ডি এ আছিলে 9,534 টকা, চ' দুইটা এড কৰিলে পাম 32,234, আৰু নেশ্যনেল পেঞ্চন স্কিম 10% আহে, আৰু সেইটোৰ 10%, মানে বেচিক পে' আৰু ডি এটো এড কৰিলে যিমান পাম তাৰ 10%, চ' ইয়াৰ 10% হ'লে কিমান হ'ব 3,223.40 পইচা। চ' জি আই এছ তেনেকৈ এটা থাকে গ্ৰুপ ইঞ্চুৰেঞ্চ স্কিম, সেইটো 200 টকা হয়, বা প্ৰফেচনেল টেক্স এটা থাকে 208 টকা। আমি নেট চেলাৰীটো কেনেকৈ পাম, যিটো গ্ৰছ চেলাৰী হয় তাৰপৰা এন পি এছ মাইনাছ জি আই এছ মাইনাছ প্ৰফেচনেল টেক্স যেতিয়া মাইনাছ কৰিম, চ' গ্ৰছ চেলাৰীটো আমি পাইছিলোঁ, গ্ৰছ চেলাৰীটো কিমান পাইছিলোঁ 34,423, তাৰপৰা আমি 3,200 এই এমাউণ্টটো যদি মাইনাছ কৰোঁ, এইটো যদি মাইনাছ কৰোঁ, এইটো যদি মাইনাছ কৰোঁতে আমি পাওঁ 30,791.60। সদায় মনত ৰাখিব মই যিটো চব মিনিমামবোৰ কনচিডাৰ কৰি পেলাই কৰিছোঁ, আৰু ডি এটো ভিডিঅ'টো বনোৱা টাইমত 42% আছে, কিজানি পষ্টিঙৰ টাইমলৈ বাঢ়িবও পাৰে। চ' এইটো এমাউণ্টটো মিনিমাম হয়, মিনিমাম
এইটো এমাউণ্ট একাউণ্টত সোমাব। চিমিলাৰলি আমি হাই ছেকেণ্ডেৰী ইকুইভেলেণ্ট পোষ্টটোৰ কাৰণে যদি চাওঁ, এইটো কেটেগৰী টু আছিলে হাই ছেকেণ্ডেৰী পাছটোৰ কাৰণে, তাতো চেম বেচিক পে প্লাছ ডি এটো এড কৰিলে। বেচিক পে আছিলে 19,200 টকা, তাৰ লগত যিটো ডি এ আছিলে 8,064, সেইটো এড কৰিলে আমি পাওঁ 27,264। তাৰ লগত নেশ্যনেল পেঞ্চন স্কীম 10% আহিলে কিমান হ'ব, তাৰ 10% কৰিলে 22,726.40 পইচা। চিমিলাৰলি গ্ৰুপ ইঞ্চুৰেঞ্চ স্কীম এটা থাকে, তাত 200 টকা এটা কাটিব, প্ৰফেচনেল টেক্স এটা থাকে, তাত 200 টকা কাটিব। চ' ইয়াতে একে গ্ৰছ চেলাৰীৰ লগত, গ্ৰছ চেলাৰী যিটো আছিলে তাৰ পৰা যদি আমি এইকেইটা মাইনাছ কৰি দিওঁ, যিটো মানে এন পি এছ বা জি আই এছ বা প্ৰফেচনেল টেক্স, তে আমি পাওঁ 26,073.60 পইচা। আৰু এইটো মিনিমাম হয়, ইয়াতকৈ বেছি পালেও আপোনালোকে কম নাপায়, সেইটো একাউণ্টত সোমাব। থেংক ইউ।